নমস্কাৰ জ্ঞানসমূহ এণ্টাৰ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময় আগে তেওঁ লাইভ যোগে ঘোষণা কৰিছে যে এ ডি আৰ ই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ যি পৰীক্ষাৰ ৰিজাল্ট অহা শুক্ৰবাৰে অৰ্থাৎ সাত মাছ তাৰিখে ঘোষণা হ'ব চ' আমি পোনপটীয়াভাৱে আপোনালোকক সেই ভিডিঅ' ক্লিপটো বজাই শুনাব বিচাৰিছোঁ আচলতে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এ ডি আৰ ৰিজাল্ট সম্পৰ্কে কি কৈছিলে এটা পোষ্টৰ বিপৰীতে কেইজন প্ৰাৰ্থী উত্তীৰ্ণ হ'ব কাট অফ চৰিজাল্টৰ পিছত কেনেকৈ কি পৰীক্ষাৰ জৰিয়তে তেওঁক পদটোত নিযুক্তি দিয়া হ'ব এই গোটেইকেইটা কথা ভিডিঅ' ক্লিপটো মই বজাই শুনাইছোঁ শুক্ৰবাৰে আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ যি আমাৰ ৰিক্ৰুইটমেণ্ট কমিশ্যন আছে তেওঁলোকে ঘোষণা কৰিব যিমানকেইটা পদ আছে তাৰ বিপৰীতে দুজনকৈ ল'ৰা ছোৱালীক এই পৰীক্ষাত উত্তীৰ্ণ হ'ব আৰু তেওঁলোকৰ পিছত তেওঁলোকৰ মাজত পৰৱৰ্তী সময়ত ৰিটেন টেষ্ট অনুষ্ঠিত অৰেল অনুষ্ঠিত হ'ব ঘোষণা কৰি এটা পষ্টৰ বিপৰীতে দুজনকৈ লৰা ছোৱালীয়ে এই লিখিত পৰীক্ষাত উত্তীৰ্ণ হব শেষৰ নম্বৰটোত যদি বেছি লৰা ছোৱালীয়ে একেটা